এটা কি হল লগতে এটা ডাঙৰ কথা আছিলে ক কি কবি মানে যথা মোক মানে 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 কৰি থাকিবি যে কিবা এটা কবি পইচা লাগে কি ধনী ঘৰৰ ছোৱালী আৰু কষ্টৰে ইনকম কৰা পইচা বুজিলেই নাপায় কিন্তু লাগে কিয় বেছি নহয় মাত্ৰ 10 লাখ কি 10 লাখ 10 লাখ টকাৰতো মাত্ৰ বুলি ক'ব লাগিছ 10 টকাৰ উপাৰ্জন নাই চাৰ 10 লাখ টকা লাগে তোক IAS অফিচাৰ হ'ব কাৰণে মানুহ এজনে মোক কৈছে যে তুমি 10 লাখ টকা লৈ আনা তোমাক মই IAS অফিচাৰ বনাই দিম মানে মোক 10 লাখ টকা দিয়া না মই IAS অফিচাৰ হ'ম কি কলি লম্পট তই ঘুষ দিয় তই ঘুষ দি IAS অফিচাৰ হ নোৱাৰ এক টকা নিব নোৱাৰ তই নোৱাৰিবই তো ক'ৰ পৰা দিব মই আপোনাৰ ল'ৰা হয় জানো বাইদেউক 25 লাখ টকা দি বিয়া দিছে আৰু মোক 10 লাখ টকা দিব মোৰ ভাল পাব আপোনালোকে চিন্তা কৰে ৰাহুলৰ দেউতাকে 5 লাখ টকা দি তাক পুলিচৰ চাকৰি দিছে যতীনৰ দেউতাকে তাক 2 লাখ টকা দি টিচাৰৰ চাকৰি দিছে সিহঁতৰ লাইফ চে মোক আপুনি 10 লাখ টকা দিব নোৱাৰে আপুনি যদি আজি 10 লাখ টকা দিয়ে মই IAS অফিচাৰ হৈ যাম অঁ নোৱাৰি তোক মই আজি 10 লাখ টকা দি চাকৰিটো দিম কিন্তু তই কেতিয়াও জীৱনত ভাল পথ নিশিকিবি আজি তোক মই 10 লাখ টকা দি চাকৰিটো দিম তই কালিলে পুনৰ এজন মানুহৰ পৰা 20 লাখ টকা লৈ তাক চাকৰি দিবি আৰু সমাজৰ যিমানবিলাক দুখীয়া দুখীয়া ল'ৰা ছোৱালী থাকে সেইবোৰ এনেকৈ পৰি থাকিব টকাৰ অভাৱত শুন নোপায় তই টকাৰে ডিগ্ৰী কিনিব পাৰিবি কিন্তু এটা ভাল মানুহ তই হ'ব নোৱাৰিবি সমাজত এনেকুৱা কাম কৰ যাতে যিবোৰ কামৰ পৰা তোক মানুহে তোক প্ৰশংসা কৰে তোৰ বদনাম নহয় খোজটো মানুহে সকলোৱে কাঢ়ে কিন্তু সেইজনৰ খোজ মনত ৰাখে যিজন মানুহে নিজৰ খোজৰ চাপত তেওঁ ভৰি চাপ বঢ়াই যাব পাৰে তোক আৰু কি ক'ম ইয়াকে ক'লোঁ যদি বুজিছ ভাল কথা যদি নাই বুজা কৃষ্ণ হেল্ল' গাইজ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক এনেধৰণৰ ভিডিঅ' আহি থাকিব অলপ মানে কমেডিও নহয় ট্ৰেজেডিও নহয় মিডিয়াম গতিকে বাই বাই